তুমি সুখী হোৱা কথা তন্ময় বৰগোহাঁই, আবৃত্তিকাৰ তন্ময় বৰগোহাঁই আৰু কাব্যশ্ৰী ভূঞা। মই বিহীনতাত তুমি সময়বোৰ কেনেদৰে কটোৱা বাৰু? হয়তো সুখেৰে ন? সুখী হবা এতিয়াচোন। মোৰ পৰা আঁতৰি আহোঁতেও তুমি সুখীয়েই আছিলা। কোনো সংকোচবোধ নকৰাকৈ তুমি মোক কৈছিলা, ৰাজ, তুমি মোক পাহৰি যোৱা। সম্পৰ্ক এটাক ধৰি ৰখাৰ ক্ষমতা হয়তো মোৰ নাছিল। হয়তো তুমি বিচৰা ধৰণে তোমাক সুখী কৰিব নোৱাৰিলো। ঐ, এতিয়াতো তুমি বহুত সুখী ন? কাৰণ মই যে নাই তোমাৰ কাষত। সেইদিনা তোমাক দেখিছিলো জানা, কলেজ ষ্টেডিয়ামটোৰ সন্মুখত। এতিয়াও আগৰ দৰেই আছা। অলপ আগতকৈ শকত হলা। আৰু তোমাৰ হাঁহিটো সেয়াও একদম আগৰ দৰেই আছে, যিটো হাঁহিৰ একালৰ দুৰ্দান্ত প্ৰেমিক আছিলো মই। লগত এজন কোন আছিল ন? তোমাৰ হ'বলগীয়াজন। বাহ, বেষ্ট মিলিছা কিন্তু দেই দুয়ো। শুনা না, তেওঁ বাৰু তোমাক মোৰ দৰে ভাল পায়নে জানা? কেতিয়াবা সেই আগৰ কথাবোৰে আমনি কৰে। এই যে আমাৰ সৰু সৰু অভিমানবোৰ। আৰু সেই ইটো সিটো ভাল লগা কথাবোৰ। ৰাজ, তুমি মোক কিমান ভাল পোৱা? বহুত মানে নিজতকৈও বেছি। ইমান ভাল নাপাবা। আঁতৰি গ'লে দুখ পাবা। জানো দিয়া, আঁতৰি যোৱা বুলি। নহয় ৰাজ, পৰিস্থিতিত মানুহ সলনি হৈও যাব পাৰে। মই পৰিস্থিতি সলনি হ'বলৈ নিদিওঁ নহয়। মাথো এটাই কথা, মই তোমাক ভাল পাওঁ, বছ, বহুত ভাল পাওঁ। অতীতটোৱে কেতিয়াবা বুকুত বৰ বিষ দিয়েও, কিন্তু সান্তনা দিওঁ নিজক। দোষী হৈনো কি পাম? আচলতে প্ৰয়োজনবোৰ দ্ৰুতগতিত আগবাঢ়িলেই আমিবোৰ হৈ পৰোঁ দোষী। হয়তো তাতে মোৰ ভুল হৈছিল। হৃদয়ে প্ৰয়োজনতকৈ বেছি মৰম বিচাৰিছিল। তুমি এদিন গুচি গৈছিলা। তোমাৰ মনতাই সকলোবোৰ স্বচ্ছভাৱে বুজাই দিছিল। কিদৰে বুজাও? তুমি যদিয়ে আজিও মোৰ বুকুৰ উপত্যকাত আমনি কৰেও, ক্ৰমান্বয়ে আঁতৰি আহিছো তোমাৰ পৰা। তুমি সুখী বাবে আজি ময়ো সুখী। ভালে কৰিলা দিয়া বিচ্ছেদ হৈ। সুখী হোৱাৰো বাট বাসনা যে কেতিয়াবা ত্যাগ। তোমাৰ সংসাৰ সুখৰ হক ৰাগিনী, তুমি সুখী হোৱা। আকাশতে লুকালে আকাশৰ জোন, মনতে মৰহিলে বহুতো সপোন। আবেগৰে কুৰা জুই